সেয়া আজি ক'ত আহিছোঁ আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা সকলোকে চাই থাকিব, মই নিশ্চয় ক'ম ক'ত আহিছোঁ। এয়া এণ্ট্ৰি ফিজ 10 টকা, এডাল্টৰ 10 টকা আৰু চিলড্ৰেনৰ 5 টকা। নিশ্চয় গম পাইছে বহুতে ক'ত আহিছোঁ মই। এয়া চাওকচোন পৰিৱেশখিনি, আই লাভ গুৱাহাটী বুলি ইমান ধুনীয়াকৈ লিখা আছে চাওক। হে ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৱে ভালে আছে। আজিৰ মই অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এখন পাৰ্কত আহিছোঁ। এয়া পাৰ্কখনৰ নাম হ'ল দীঘলী পুখুৰী। এয়া পুখুৰীখন দেখা পাইছে নহয়, বহুত দীঘল হয়, সেইকাৰণে পাৰ্কখনৰ নামেই হ'ল দীঘলী পুখুৰী। আৰু মোৰ লগত আছে এয়া মোৰ ফ্ৰেণ্ড হয়, আমি স্কুল কলেজ একেলগে পঢ়িছিলোঁ। এইজনী হ'ল তেজশ্ৰী আৰু এয়া হ'ল নীলিমা। তেন্তে আপোনালোকে ভিডিঅ'টো চাই থাকক, আৰম্ভণিৰ পৰা একেবাৰে শেষলৈ চাই থাকিব। আৰু এজনী আহি আছে, আহি পোৱা এনেই এতিয়াও আহিব আৰু। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ, আপোনালোকে চাই থাকিব। এয়া পুখুৰীখন চাওক, সিপাৰেও আছে আৰু চাবলগীয়া কিবা। মই যিমানখিনি পাৰোঁ আপোনালোকক, যদি সময় ওলায় মই সেইফালেও গৈ পেলাই মই আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে খালি মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। সেয়া চাওকচোন ইমান এটা ধুনীয়া পৰিৱেশ হৈ আছে। আবেলি 4:10 হৈছে এতিয়া। হয়তো বহুতে আহিছেও ইয়াতে, আৰু বহুতে হয়তো অহাও নাই, নাম শুনিছে দীঘলী পুখুৰী বুলি কয়। এইখনেই হ'ল, কেতিয়াবা আহি ফুৰি যাব। হাই, আমি শ্ৰদ্ধাঞ্জলীত লগ পাইছিলোঁ লাষ্ট টাইম, এইবাৰ আকৌ লগ পাইছোঁ দীঘলী পুখুৰীত। ভাল লাগিছে লগ পাই। হঠাৎ প্লানিং হ'ল আমাৰ, আজি আমাৰ হঠাৎ প্লানিং হৈছে, অহাৰ একো প্লানিঙেই নাছিলে। এয়া গোটেইকেইটা লগ পালোঁ এতিয়া। মইতো আহিম বুলি ভবাই নাই, এই কৈছিলোঁ নাহো বুলি, আকৌ আহিব লগা হ'ল। ভাল লাগিলে, মনত পৰিছে, কিন্তু লগ পাবৰ মন গ'ল, সেইকাৰণে এয়া আমাৰ বেবীকেইটা, বেবীটো এইটো, বেবীটো চাওকচোন এইটো। হাই কৈ দিয়া বাবা, হাই কৈ দিয়া, হাই, তুমি হাই কৈ দিয়া, হাই কৈ দিয়া। ধুনীয়াতে বহিছে, তাইৰ বাচ্চাটো লৈ পেলাই ফটো উঠিব, কিন্তু স্পষ্টকৈ উঠাই নাই, মুখখন ক্লিয়াৰে অহা নাই।
যেহেতু আন্ধার হয়েছে এটো কারণে একটু ধরবই নিয়াতে আমি যাবল ওলাইছো ইয়া রাস্তা পার হব কারণে রুখি আছো আমি উবের ভাড়া করেছো ইয়া উবের রুখি আছে আমি এখনতে যাম ইটা নারিঙ্গি লই আপোনালোকে আজিৰ মোৰ ভিডিঅটো চাই কেনেকুৱা পাইছে কমেন্ট কৰি জনাব আৰু যদি ভাল লাগিছে এটা লাইক কৰি দিব আৰু সাবস্ক্রাইব কৰিব লগতে থকা বেল আইকনটো বজাই অল কৰি দিব তেতিয়াহে মোৰ নোটিফিকেশ্বনবিলাক আপোনালোকে পাই থাকিব আৰু এনেকেই আগলৈ সাপোর্ট কৰি গৈ থাকিব ধন্যবাদ।